Hello guys, welcome back to my YouTube channel. মই দীক্ষিতা ৰিতুমণি বৰা আপোনালোকৰ মাজত আন এটা ব্লগ ভিডিও আগবঢ়াই আহিছো। যেহেতু আজি আমাৰ শেষ দিন আৰু ফেয়ারওয়েল আছে আৰু কবলৈ বিচাৰিছো কলেজখনৰ প্ৰথম আহুতে এয়া আমাৰ অনামিকা বৰুৱতী প্ৰথম মোৰ লগত আহিছিলে তাই ইতিহাস বিভাগৰ। হাই। অ হা ফেলা হা। হেয়া অনামিকা এয়া আমাৰ স্বপ্নালী। এয়া আমাৰ কালচাৰেল ছেক্ৰেটাৰী বৰ্ষা এয়া বাৰ্থডে গাৰ্ল আমাৰ পিয়াক্সি আমাৰ কলেজা মানে মোৰ ভাগৰ কলেজা কমল দা কোৱা ডাকো এয়া আমাৰ কৰি থাকে দেই একদম মাতিবই নোৱাৰি মুখখন ইমান চোকা ঐ কি কৰিবি আৰু মই যোৱা মানে বেয়া লগা হোৱা নাই তই যোৱা কাৰণে মোৰ বিয়া বেয়া লাগে এয়া আমাৰ মৰমৰ কলেজখনি বহুত মিছ কৰা হ'ব মিছ কৰিবা নে কলেজখন বহুত মিছ কৰিম সঁচাকৈ ভাল লাগিছে ন সেয়া আমাৰ সৰু ফুলনিখন উৰ্মিমালা এইটোৱে আমাৰ ডিপাৰ্টমেণ্ট জিঅ'গ্ৰাফি এইটো আমাৰ ডিপাৰ্টমেণ্ট ডক্টৰ নবীন বৰদলৈ মহাবিদ্যালয়ৰ ভূগোল বিভাগৰ ষষ্ঠভাগৰ ছাত্ৰ ছাত্ৰীসকলৰ আনুষ্ঠানিক বিদায় পৰ্ব এই অনুষ্ঠানটি আৰম্ভ কৰিবলৈ লৈছোঁ যথেষ্ট পলম হৈছে ছাত্ৰ ছাত্ৰীসকল আহি পোৱাহি নাই গতিকে বেয়া লাগিছে কিন্তু যাই নহওক যিসকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে উপস্থিত হ'লহি সেইসকল ছাত্ৰ ছাত্ৰীক লৈয়ে আমি অনুষ্ঠানটো আগবঢ়াবলৈ লৈছোঁ গতিকে সকলোকে আমি ডিজিটেল ক্লাছৰুমটো লৈ যাবলৈ মই অনুপ্ৰেৰণা ধন্যবাদ কাৰ্যসূচী মৰ্মে প্ৰথম যি কাৰ্যসূচী চেয়াৰ পাৰ্চন চেয়াৰ টেকিং ইতিমধ্যে হৈ গৈছে আৰু ইয়াৰ পৰৱৰ্তী কাৰ্যসূচী আছে যিসকল অতিথি নিমন্ত্ৰিত অতিথিসকলৰ আসন গ্ৰহণ আৰু বিভাগৰ ছাত্ৰ মিলিত শিক্ষাৰ্থীসকলৰ আসন গ্ৰহণ মই উপস্থিত থকা মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মহানিৰ্বাহক সুখৰ সমন্বয়ক ডক্টৰ সীমান্তী মৰমী ডাঙৰীয়া সহকৰ্মী সংগীতা হাজৰিকা বাইদেউ আৰু অভিভাৱক ডাঙৰীয়া আৰু অষ্টসাম্যিকৰ ছাত্ৰ ছাত্ৰী আৰু অন্যান্য সাংবাদিকৰ ছাত্ৰ ছাত্ৰীসকল আজি সভাৰ বিদায়ী সভাৰ সভাপতি মহোদয় মাননীয় অধ্যক্ষ মহোদয় বৰদলৈদেৱ উপাধ্যক্ষ মহোদয়া জোনালী দত্ত মহোদয়ো মঞ্চত উপস্থিত জ্যেষ্ঠ অধ্যাপিকা ভূগোল বিভাগৰ সংগীতা হাজৰিকা বাইদেউ আৰু প্ৰাণজিত গগৈ লগতে কৰ্মশালাৰ সহায়ক নিৰঞ্জন বৰুৱা আৰু মোৰ সন্মুখত বহি থকা আমাৰ প্ৰাক্তন ছাত্ৰী বৰ্তমান মাধুৰী দত্তৰ দেউতা আৰু অতি মৰমৰ যোগাযোগ ডিপাৰ্টমেণ্টৰ ছিক্স ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকল লগতে ইতিমধ্যে তোমালোকক আমাৰ অধ্যক্ষ মহোদয় পাৰীক্ষা মহোদয়া আই পি চি সমন্বয়ক মহোদয় মহোদয়ে তোমালোকক যথেষ্ট সংখ্যক ইয়াত বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা
সকলোৰে জ্ঞানৰ পালক সম্ভাৰ দাঙি ধৰিছে। ইতিমধ্যে তোমালোকে এইখিনি কথা মই সমগ্ৰ শুনা বুলি ভাবি লৈছোঁ। এতিয়া আমি যিহেতু মোৰ বিভাগৰ ছাত্ৰ ছাত্ৰীসকলৰ বিদায়, এই বিদায় শব্দটো বৰ মানে সৰু। যোৱাকালি মই তোমালোকক ৰাতি প্ৰায় 11 বজাত এটা মেছেজ দিছিলোঁ। মই যেতিয়া ব্যস্ততা যথেষ্ট ব্যস্ত আছিলোঁ, কিন্তু ব্যস্ততাৰ অন্তত ময়ো বিচনাখনত যেতিয়া পৰিছিলোঁ, হৈ পৰাৰ লগে লগে তোমালোকৰ মোবাইলটো চাওঁতে ফটোখন যিখন ৰাণা ছাৰে তোমালোকক থিয় কৰাই লৈ পেলাই সিহঁতৰ পৰা ফটোখন তুলিছিল, সেই ফটোখন প্ৰত্যেকটো ছাত্ৰ ছাত্ৰীৰে বুককেইখন মই ডাঙৰকৈ উলিয়াই চাইছোঁ। আৰু মোৰ কিয় জানো মোৰ অন্তৰত এটা বেদনা আহি পৰিছিল, আৰু এই মুহূৰ্ততে মই মোৰ মনৰ ভাৱ তোমালোকৰ আগত প্ৰকাশ কৰিছিলোঁ। মোৰ ছোৱালীজনী মোৰ কাষতে শুই আছে, তেতিয়াই মোৰ মনটো যথেষ্ট বেয়া লাগিছিলে যে এইসকল ছাত্ৰ ছাত্ৰীক মই আৰু অনাগত মানে আগলৈ ক্লাছ কৰিবলৈ হয়তো নাপাওঁ, কাৰণ পৰীক্ষা আহিব ক্লাছ কৰিবলৈ নাপাওঁৱে। গতিকে তোমালোকক আৰু মুখামুখি হৈ পেলাই ক্লাছ কৰাৰ সৌভাগ্য আৰু নাথাকে। গতিকে তোমালোকৰ প্ৰত্যেকৰে মুখকেইখন মোৰ মনলৈ আহিছিল আৰু বহু ৰাতিলৈকে মই পূজা কৰি আছিলোঁ। কিন্তু এটা কথাও মই তাত উল্লেখ কৰিছিলোঁ যে সময় যিহেতু গতিশীল, আমি আগবাঢ়ি গৈ লাগিব, আগবাঢ়ি যাবই লাগিব, আমাৰ মাজতে আবদ্ধ হৈ থাকিলে নহ'ব। তোমালোকে আৰু বিভিন্ন দিশত আগবাঢ়ি যাব লাগিব, নিজক প্ৰতিষ্ঠা কৰিব লাগিব, একোজন একোজন নাগৰিক হ'ব লাগিব, মহিলা ছোৱালীসকলে একোগৰাকী ভাল সমাজৰ সেৱিকা হ'ব লাগিব আৰু এগৰাকী মা হ'ব লাগিব, গতিকে সৃষ্টিকৰ্তা হ'ব লাগিব। গতিকে তাৰ লগে লগে ইয়াৰ লগে লগে আকৌ আমি নিজক আটাইতকৈ ডাঙৰ কথাটো হ'ল প্ৰতিষ্ঠা কৰিব লাগিব। জীৱনত আমি যদি নিজক প্ৰতিষ্ঠা কৰিব নোৱাৰোঁ, তেতিয়াহ'লে আমাৰ কি হ'ব, জীৱন বৃথা হ'ব। আমাৰ প্ৰধান লক্ষ্যটোৱেই হ'ল জীৱনৰ লক্ষ্য কি। গতিকে প্ৰত্যেকৰে নিজা নিজা একোটা লক্ষ্য আছে আৰু সেই লক্ষ্য স্থানত মই এই বিভাগটোত
বহুত ফটোশ্বুট চলি আছে। এয়া আমাৰ ফটোগ্ৰাফাৰ মেম।